একেখন নদী ১৬বাৰ পাৰ হৈ উপনীত হ'ব পাৰি এই গুহাটোত। বছৰত এবাৰহে খোলে গুহাটোৰ দুৱাৰ। গুহাটোৰ ভিতৰত লুকাই আছে বহু গোপন ৰহস্য। ক'ত আছে এই গুহা চাওঁ আহক এই প্ৰতিবেদন। ছত্তীশগড়ৰ এক ঐতিহাসিক ঠাই এই খৈৰাগড়। বছৰত এবাৰ মুকলি হয় খৈৰাগড় চুইখাদন গণ্ডাই জিলাৰ ঘন বনাঞ্চলত অৱস্থিত ঐতিহাসিক মন্দিৰ খোল গুহাৰ দুৱাৰ। প্ৰতি বছৰে অক্ষয় তৃতীয়াৰ পিছৰ প্ৰথমটো সোমবাৰে এই গুহাৰ দুৱাৰ মাত্ৰ এদিনৰ বাবে খোলা থাকে। সেই দিনটোত ঠাকুৰদলা অঞ্চলৰ সদস্যসকলে গুহাটোৰ প্ৰাচীন শিৱলিংগক পূজা অৰ্চনা কৰে আৰু ইয়াত উপস্থিত হয় বহু সংখ্যক পৰ্যটক। একেখন নদীকে ১৬বাৰ পাৰ হোৱাৰ পিছত উপনীত হ'ব পাৰি এই গুহা। এই গুহাটোৰ ভিতৰত বহু গোপন ৰহস্য লুকাই থকা বুলি ৰাজ পৰিয়ালৰ সদস্যসকলেও জানিবলৈ দিয়ে। গুহাটোত আছে চিকমিকাই থকা বহু শিল, মীনা বজাৰ, অজগৰ গুহা, বাদুলি গুহা আৰু শ্বেতকংগা। ৰাজ পৰিয়ালৰ সদস্যসকলে জনোৱা মতে অক্ষয় তৃতীয়াৰ পিছৰ প্ৰথম সোমবাৰে মন্দিৰ খোল গুহাত তেওঁলোকৰ পৰিয়ালে প্ৰৱেশ কৰি গুহাত থকা শিৱলিংগক পূজা অৰ্চনা কৰে। বছৰত মাত্ৰ এবাৰ খোলা এই গুহাটোত প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি পূজা অৰ্চনা কৰি আহিছে অঞ্চলটোৰ ৰাজ পৰিয়ালৰ সদস্যসকলে। অৱশ্যে বছৰত এবাৰহে এই গুহাৰ দুৱাৰখন কিয় খোলা হয় এই বিষয়ে কাৰো হাতত এতিয়ালৈকে কোনো সঠিক তথ্য নাই। ৰাইজৰ মতে ইয়াত পুৰণি পৰম্পৰা পালন কৰি অহা হৈছে। ছত্তীশগড়ৰ বাহিৰেও মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ আদি ৰাজ্যৰ পৰা বৃহৎ সংখ্যক পৰ্যটক প্ৰতি বছৰে ইয়ালৈ আহে। নিউজ ডেস্ক, ভইচ 24x7।